হেল্ল' ষ্টুডেণ্টছ ৱেলকাম টু মাই ক্লাছ এই ভিডিঅ'তে আমি আলোচনা কৰিম বাক্সা ডিষ্ট্ৰিক্টৰ প্ৰিফাইনেলৰ মেথমেটিক্স কুৱেশ্যনৰ এম চি কিউখিনি ত' ষ্টুডেণ্টছ আমি প্ৰথমতে লৈছোঁ কুৱেশ্যন নম্বৰ ওৱানটো দিয়া আছে এইটো কিতাপৰে কুৱেশ্যন পি যদি কিউৰ প্ৰত্যক্ষ সমানুপাতিক হয় পি মান ছিক্স দিয়া আছে কিউৰ থাৰ্টি দিয়া হৈছে এতিয়া পি যদি দুই হয় তেন্তে কিউৰ ৱান কিমান হ'ব উলিয়াব লাগে চি হ'ব টেন ঠিক আছে তাৰপিছত এইটো কিতাপৰ পৰাই দিয়া আছে ইমান যদি ফৰ্টি ফাইভ হয় টুৱেণ্টি ৰুট অভাৰ টুৱেণ্টি পইণ্ট টু ফাইভৰ মান কিমান হ'ব ত' এইটো বি অপশ্যন টু ফ'ৰ পইণ্ট ফাইভ নাম্বাৰ থ্ৰী কুৱেশ্যনটো চোৱা তলৰ বাস্তৱ সংখ্যাবোৰৰ কোনটো সাৱধি নহয় এইটো নিৰৱধি হ'ব লাগে নিৰৱধি পৌনপণিক হ'ব ত' নিৰৱধি পৌনপোণিক হ'বলৈ হ'লে সংখ্যাবিলাক পৰিমেয় সংখ্যা হ'ব লাগিব তো এই দুটাটো অপৰিমেয় সংখ্যা হয় গতিকে এই দুটাটো নহ'বই এই দুটাৰ ভিতৰত এটা হ'ব লাগিব তো ইয়াতো চবাহৰ মৌলিক উৎপাদকত ওৱান টুৱেণ্টি ফাইভ মানে কেৱল ফাইভ আছে ফাইভ পুৰণ ফাইভ পূৰণ ফাইভ গতিকে এইটোৱে সাৱধি পৌনপোণিক হ'ব অৰ্থাৎ পৰিসমাপ্ত দশমিক বিস্তৃতি হ'ব আৰু ইয়াৰ ঘৰত চোৱাচোন কি আছে ছেভেন আছে গতিকে এইটোৱে দিব নিৰৱধি পৌনপোণিক ঠিক আছে ত' ডি অপশ্যনটো আমাৰ শুদ্ধ অপশ্যন ত' কুৱেশ্যনটো মই ইয়াত কাটি পেলাই শুধৰাই দিলোঁ নিৰৱধি পৌনপোণিক তাৰমানে যাৰ দশমিক বিস্তৃতি অপৰিসমাপ্ত পুনৰাবৃত্ত ত' নেক্সট কুৱেশ্যনলৈ যাওঁ ইয়াতে আছে যদি লখা গু নাইণ্টি ওৱান আৰু টুৱেণ্টি ছিক্সৰ ওৱান এইট্টি টু হয় তেন্তে গঢ়া উ নাইণ্টি ওৱান আৰু টুৱেণ্টি ছিক্সৰ কিমান হ'ব এইটো উলিয়াব লাগে তাৰমানে ষ্টুডেণ্টছ এনেকৈ নাইণ্টি ওৱান ইন টু টুৱেণ্টি ছিক্স বাই ওৱান এইটি টু কৰিবা নাইণ্টি ওৱানেৰে ওৱান এইটি টুকু দুবাৰ কাটিব পাৰি দুইৰে আকৌ টুৱেণ্টি ছিক্সক আমি থাৰ্টিন টাইম আমি তেৰবাৰ আমি কাটিব পাৰোঁ হয়নে তাৰমানে উত্তৰটো আমাৰ থাৰ্টিন হ'ব ত' ষ্টুডুডছ আমাৰ ডি অপশ্যনটো কাৰেক্ট অপশ্যন হ'ব তাৰপিছত ষ্টুডেণ্টছ আছে যদি ৱাইকলটো এফ এক্স বহুপথ ৰাখিটোৰ লেকডালে এক চক দুটা বিন্দুত ছেট কৰে তেন্তে এফ এক্সৰ শূন্যৰ সংখ্যা কিমান হ'ব এফ এক্স মানে বহুপথটো বহুপথটোৰ শূন্যৰ সংখ্যা কিমান হ'ব সুধিছে ত' বহুপথটোৰ লেগডালে এক্সক্ষক যেইবাৰ কাটিব সেইটোৱেই হ'ব উত্তৰটো ইয়াতে দুটা বিন্দুত ছেট কৰে বুলি কৈছে গতিকে আনচাৰটো কি হ'ব টু হ'ব কুৱেশ্যন নম্বৰ ছিক্সত চোৱা থ্ৰী এক্স স্কোৱাৰ প্লাছ ইলেভেন এক্স মাইনাছ টুৰ শূন্য দুটাৰ পূৰণ ফল কিমান হ'ব উলিয়াব লাগে ত' এইটো এটা দীঘাত বহুপদ হয় দীঘাত বহু পদৰ শূন্য দুটাৰ পূৰণ ফল মানে চি বাই এ আছিলে চি মানে ধ্ৰুৱক পদটো ইয়াতে মাইনাছ টু আছে আৰু এ মানে এক্স স্কোৱাৰৰ হওক টু ত' এক্স স্কুৱাৰৰ সক ইয়াত আছে থ্ৰী ত' মাইনাছ টু বাই থ্ৰী হ'ব আনচাৰটো ত' চি অপশ্যনটো আমাৰ কাৰেক্ট অপশ্যন মাইনাছ টু বাই থ্ৰী কুৱেশ্যনটোৰ কোনো সমাধান চৰ্তটো হ'ল সমাধান নথকা চৰ্তি অপচন এ ৱান বাই এ টু ইকুল বি ৱান বাই বি টু নট ইকুল বাই চি টু ত' চি অপশ্যনটো আমাৰ কাৰেক্ট অপশ্যন নেক্সট কুৱেশ্যনটো আছে এক্স প্লাছ ৱাই ইকুল জিৰ' আৰু এক্স মাইনাছ ৱাই ইকুলীকৰণযোৰ সমাধান হ'ব এই সমীকৰণযোৰৰ তাৰমানে সমাধান কোনটো হ'ব ত' এইটো ডি অপশ্যনটো আমাৰ হ'ব তাৰপিছত কৈছে তলৰ কোনটো দীঘাত সমীকৰণ নহয় ত' দীঘাত সমীকৰণ কোনটো নহয় আমি চাওঁ ইয়াতে চোৱা এক্স স্কুৱেৰ এটা থাকিব গতিকে এইটো দীঘাত সমীকৰণ হয় ইয়াতে চোৱা এক্স ইণ্টু এক্স এক্স স্কুৱেৰ পাম ইয়াৰ পৰা আৰু ইফালৰ পৰা এক্স ইন্টু এক্স এক্স স্কুৱেৰ পাম গতিকে সমান চিহ্নৰ দুইফালে যদি এক্স স্কুৱেৰেই আছে গতিকে কটাকটি যাব গতিকে এক্স স্কুৱাৰটোৱে নোহোৱা হৈ যাব গতিকে এইটো দীঘাত সমীকৰণ নহয় এইটো হ'ব টেন নম্বৰটো দিয়া আছে টেন ছেভেন ফ'ৰ সমান্তৰ প্ৰগতিটোৰ ত্ৰিছতম পদটো উলিওৱা ত' ষ্টুডেণ্টছ ইয়াত প্ৰথম পদটো টেন আৰু সাধাৰণ অন্তৰ ডি টো দ্বিতীয় পদৰ পৰা প্ৰথম পদটো মাইনাছ কৰা ছেভেন মাইনাছ টেন মানে আমি মাইনাছ থ্ৰী পাম এতিয়া আমি উলিয়াব লাগে ত্ৰিছতম পদটো অৰ্থাৎ এ থাৰ্টি এ প্লাছ টুৱেণ্টি নাইন ডি এইটো ফৰ্মুলা মতে এনেকৈ লিখিম এ মানে কিমান আছে টেন প্লাছ টুৱেণ্টি নাইন ইন টু মাইনাছ থ্ৰী ঠিক আছে ডিৰ মানটো আমি পাতি দিলোঁ তো টেন প্লাছ মাইনাছ পূৰণ হ'লে মাইনাছ হ'ব নাইন থ্ৰী জে টুৱেণ্টি ছেভেন কেৰি টু থ্ৰী টু জেছ ছিক্স ছেভেন এইট ত' ইকুৱেল কিমান হ'ব টেন মাইনাছ এইটি চেভেন মানে মাইনাছ ছেভেনটি চেভেন এইটো হৈ গ'ল আমাৰ আনচাৰটো ত' ষ্টুডেণ্টছ আমাৰ ডি অপচনটো আমাৰ কাৰেক্ট অপশ্যন হ'ব হয়নে তাৰপিছত কুৱেশ্যনটো চোৱা তলত কোনটো উক্তি সত্য ত' সকলোবোৰ বৰগই সদৃশ এইটোৱে আমাৰ সত্য অপশ্যনটো এলভত দিয়া আছে ওৱান জিৰ' আৰু মাইনাছ ওৱান কমা জিৰ' বিন্দু দুটাৰ মাজৰ দূৰত্ব হ'ল ষ্টুডেণ্টছ আমাক বিন্দু দুটা দিয়া আছিলে এইটো আৰু এইটো হয়নে গতিকে এনেকুৱা ক্ষেত্ৰত দূৰত্ব উলিয়াব গ'লে ৰুট অফাৰ চিন দি ল'ম আৰু প্ৰথমটোৰ পৰা প্ৰথমটো মাইনাছ কৰিম ওৱান মাইনাছ মাইনাছ ওৱান গতিকে এইটো আমি ব্ৰেকেট দিব লাগিব তাৰপিছত আমি স্কুৱেৰ দিম ঠিক আছে প্লাছ দি পেলাই দ্বিতীয়টোৰ পৰা দ্বিতীয় মাইনাছ কৰিম কিন্তু ইয়াতে জিৰ' মাইনাছ জিৰৈয় হ'ব দুইটাই জিৰ' আছে গতিকে জিৰ' স্কুৱেৰ গতিকে দুইটাই জিৰ' যিহেতু এইটো কাম নাই আৰু আমাক নালাগে ত' ইয়াত আমি কি পালোঁ ওৱান মাইনাছ মাইনাছ কিমান হ'ব প্লাছ হৈ যাব মাইনাছ মাইনাছ প্লাছ হৈ গ'ল প্লাছ ওৱান স্কুৱেৰ ঠিক আছে ত' স্কুৱেৰ থাকিলে ৰুট অভাৰটো কেঞ্চেলই হৈ গ'ল ওৱান প্লাছ ওৱান কিমান হৈ গ'ল টু ত' ষ্টুডেণ্টছ আমাৰ চি অপশ্যনটো কাৰেক্ট অপশ্যন হ'ব তাৰপিছত কুৱেশ্যনত চোৱা মাইনাছ ছিক্স কমা ফাইভ আৰু মাইনাছ টু কমা থ্ৰী বিন্দু সংযোগী ৰেখাখণ্ডৰ মধ্যবিন্দু এ বাই থ্ৰী কমা ফ'ৰ হ'লে এৰ মান কিমান হ'ব সেইটো উলিয়াব ত' ষ্টুডেণ্টছ এইটো ইম্পৰ্টেণ্ট কুৱেশ্যন হয় সেইকাৰণে মই কৰি দি আছো ইয়াতে আমাক দুটা বিন্দু দিয়া আছিলে হয়নে আৰু সিহঁতৰ এই বিন্দু দুটা সংযোগ কৰিলে ধৰি লৈছোঁ এইটো বিন্দু আৰু এইটো বিন্দু সংযোগ কৰিলে এডাল ৰেখাখণ্ড পাম ৰেখাখণ্ডৰ এই মধ্য বিন্দুটোৰ কথা কৈছে মধ্যবিন্দুটোৰ স্থানাংক দিয়া আছিলে এ বাই থ্ৰী কমা ফ'ৰ ত' ইয়াৰ পৰাই আমি এৰ মান উলিয়াব লাগে তো মধ্যবিন্দুৰ স্থানাংকৰ সূত্ৰমতে আমি কি কৰিব লাগে এইফালে প্ৰথমটো প্ৰথমটো প্লাছ কৰা তাৰপিছত টুটি আমি ডিভাইড কৰিব লাগে মাইনাছ ছিক্স প্লাছ মাইনাছ টু বাই টু আৰু দ্বিতীয়টো আৰু দ্বিতীয়টো এই দুটা চোৱা ফাইভ প্লাছ থ্ৰী বাই টু এইটো কৰিব লাগে ঠিক আছে ত' ইয়াতো আমাক এৰ মানহে উলিয়াব লাগে কমাৰ পৰা আমি প্ৰথম ভাগটোৱে ল'ম তো এ বাই থ্ৰী ইকুৱেল টু ইফালে কিমান হ'ব মাইনাছ ছিক্স প্লাছ মাইনাছ টু মাইনাছ এইট বা ইফালে টু হৈ গ'ল ত' টু ফ'ৰ যা এইট তারপর এর মান কি হো তো ই ফোর যার টুয়েলভ এফলে মাইনাস আছে টুয়েলভ তো স্টুডেন্টস আমার অপশন এ টু গল গেল শুদ্ধ নেক্সট কোয়েশনটা চা এইট কস এক এ মাইনাস এইট করটি স্কোয়ের এ ইকল টু তো ইয়ার আনসারটা হয়ে যাব আমি যদি এইট কমন লো ব্রেকেটর ভিতর থাকিব কস এক এ মাইনাস কটি স্কোয়ার এ তো কসেক স্কোয়ের এ মাইনাস কটি স্কোয়ার এ মানে ওয়ান হয় তো এইট ইন্টু ওয়ান এইট হব তো এই হয়ে গেল আমার শুদ্ধ অপশন তারপি কোয়েশন দিয়ে আছে এটা বৃত্তর বড় বেশি ডেছ সমান্তৰাল স্পৰ্শক থাকিব পাৰে ত' বি টো আমাৰ শুদ্ধ দুই সমান্তৰাল স্পৰ্শক থাকিব পাৰে মানে দুডাল তাৰপিছত কুৱেশ্যনটো চোৱা এটা বিন্দু কিউৰ পৰা এটা বৃত্তৰ স্পৰ্শকডালৰ দৈৰ্ঘট টুৱেণ্টি ফ'ৰ চেণ্টিমিটাৰ আৰু কেন্দ্ৰৰ পৰা কিউৰ দূৰত্বৰ টুৱেণ্টি ফাইভ চেণ্টিমিটাৰ হ'লে বিত্তটোৰ ব্যাসাৰ্ধ কিমান হ'ব সেইটো আমি উলিয়াব লাগে এইটো কিতাপৰে কুৱেশ্যন হয় ত' ষ্টুডেণ্টছ এনেকুৱা হ'ব বিত্ত এটা আছে তাৰ কেন্দ্ৰটোৰ নাম আমি অ' দি ল'লোঁ ত' স্পৰ্শকডাল এইটো কিউৰ পৰা টুৱেণ্টি ফ'ৰ চেণ্টিমিটাৰ দৈৰ্ঘ্য বুলি কৈছে তো ইয়াত আমি নাম দি দিলোঁ পি ঠিক আছে এইটো হ'ল স্পৰ্শক ত' আকৌ কেন্দ্ৰৰ পৰা এই বিন্দুটোৰ দূৰত্ব টুৱেণ্টি ফাইভ চেণ্টিমিটাৰ বুলি কৈছে এতিয়া আমি ব্যাসাৰ্ধ মানটো উলিয়াব লাগে ত' আমি এই বিন্দুটোত ব্যাসাৰ্ধটোত আমি যদি টানি দিওঁ অ' পিৰ মানটো আমি উলিয়াব লাগিব টেন পইণ্ট ওৱান উপপাধ্যমতে আমি জানো যে স্পৰ্শবিন্দুত টনা ব্যাসাদটো সদায় স্পৰ্শকৰ ওপৰত লম্ব হয় তো এইটো এটা সমকোণী ত্ৰিভুজ ত' সমকোণিত ত্ৰিভুজত আমি পাইথাগ্ৰাছৰ উপপাদ্য মতে তো ইয়াতে নাইণ্টি ডিগ্ৰী হ'লে এইটো অতিভুজ হ'ব আৰু এইটো ভূমি হৈ গ'ল এইটো আমাৰ উচ্চতাত বুলি ধৰি লোৱা ত' অ' পিৰ মান আমি কেনেকৈ উলিয়াম এইটো টুৱেণ্টি ফাইভ স্কুৱেৰৰ পৰা টুৱেণ্টি ফ'ৰ স্কুৱেৰ মাইনাছ কৰি দিয়া ঠিক আছে ত' ইয়াতে আমি যদি কৰোঁ আমি পাম ইয়াতে তোমালে করেছাবা টুটি ফাইভ স্কুয়ার মাইনাস 24 ফোর 25 25 ফাইভ টুয়েণি ফাইভ পূরণ করা মাইনাস 24 24 টুয়েন্টি ফোর পূরণ করা তোমালে পাবা ইয়াতে 49 নাইন ঠিক আছে 49 নাইন মানে কি আমি পাম 7 স্কুয়ার হয় স্কোয়ার থাকলে রুট অফার কেনসেল তো আমি ইয়াত পাম 7 তো স্টুডেন্টস আমাৰ এই অপশনটা শুদ্ধ অপশন তারপর কৈছে আর ব্যাসার্থযুক্ত এটা বৃত্তর পি ডিগ্ৰীত কুণর এটা বৃত্ত কালি হল ত' ষ্টুডেণ্টছ ইয়াৰ আনচাৰটো হৈ যাব ডি অপশ্যনটো তাৰপিছত কুৱেশ্যনটোত কৈছে এটা গোলকৰ আয়তন ওৱান ফৰ্টি ফ'ৰ চেণ্টিমিটাৰ কিউব গোলকটো ব্যাসাধ হ'ল ইয়াতে ষ্টুডেণ্টছে এইটো মই এৰি দিছোঁ কাৰণ এই কুৱেশ্যনটোৰ সৈতে ইয়াতে অপশ্যন এটাও নিমিলে ত' তোমালোকে নিজে কৰি চাবা এইটো ত' ইয়াতে মই এইটো স্কিপ কৰিলোঁ ঠিক আছে তাৰপিছত কুৱেশ্যনটো দিছে এটা তথ্যৰ মধ্যমা আৰু বহুলক থাৰ্টি থ্ৰী আৰু ফৰ্টি ফাইভ হ'লে মাধ্য় হ'ল তো ইয়াতে মধ্যমা আৰু বহুলক দিয়া আছে আমি কি উলিয়াব লাগে মাধ্য ত' ষ্টুডেণ্টছ এনেকুৱা অংকৰ কাৰণে এই ইম্পৰ্টেণ্ট ফৰ্মুলাটো আমি মনত ৰাখিব লাগিব তিনি মধ্যমা ইকুৱেল টু বহুলক যোগ দুই মাধ্য ত' আমি ইয়াত মানকেইটা পাতিম তিনি পুৰণ মধ্যমৰ মানটো দিয়া আছিলে থাৰ্টি থ্ৰী আৰু বহুলকৰ মান দিয়া আছিলে ফৰ্টি ফাইভ আৰু ইফালে দুই মাধ্য মাধ্যৰ মানটো আমি উলিয়াব লাগে মানে দুই মাধ্যম মানে দুই পূৰণ মাধ্যম ঠিক আছে ত' ইয়াৰ পৰা আমি পাম নাইণ্টি নাইন আৰু ফৰ্টি ফাইভটো এইফালে লৈ অনা মাইনাছ ফৰ্টি ফাইভ হৈ গ'ল ইফালে দুই পূৰণ মাধ্য থাকিলে ঠিক আছে ত' ইয়াৰ পৰা আমি বিয়োগ কৰিলে নাইনৰ পৰা ফাইভ গ'লে ফ'ৰ নাইনৰ পৰা ফ'ৰ গ'লে ফাইভ আৰু এই দুইটো ইয়াত পূৰণ হৈ আছে গতিকে ছাইড চেঞ্জ হ'লে হৰত আহিব এইফালে মাধ্য ত' আমি ইয়াৰ পৰা আমি মাধ্যৰ মান পাই যাম তো এতিয়া আমি কিমান হৈ যাব এইটো দি কাটিলে দুই দুগুণ চাৰি এক থাকিলে দুই সাত গুণ চৈধ্য টুৱেণ্টি ছেভেন হৈ গ'ল মাধ্যৰ মানটো ত' ষ্টুডেণ্টছ এছ চি অপশ্যনটো আমাৰ কাৰেক্ট অপশ্যন তাৰপিছত এটা পৰীক্ষাৰ সকলো প্ৰাথমিক ঘটনাৰ সমবেতাৰ সমষ্টি হ'ল এক এইটোতো একেবাৰে সহজ ত' ষ্টুডেণ্টছ ইয়াৰ লগে লগে আমাৰ বিশিউ আমি এই ভিডিঅ'ত সমাপ্ত কৰিলো তো আজি ভিডিঅ'টো ইয়াতে সামৰিছোঁ নেক্সট আকৌ লগ পাম আন এটা ভিডিঅ'ত থেংক ইউ ষ্টুডেণ্টছ কিপ ৱাচিং মাই চেনেল